নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ অন্য এটা জব আপডেট ভিডিঅ' লৈ বন্ধু বান্ধৱীসকল আজি নতুনকৈ মুকলি হোৱা বিভিন্ন ধৰণৰ প্ৰাইভেট জব আপডেটবোৰ আপোনালোকৰ বাবে পুনৰ লৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব এক নম্বৰ জবটো গুৱাহাটীৰ ৰেইনব' এডভাৰটাইজিঙৰ ফালৰ পৰা মুকলি হৈছে ৰেইনব' এডভাৰটাইজিং ৰিকুৱাৰমেণ্ট অফ ফ'ৰ মাৰ্কেটিং একাউণ্টেণ্ট একাউণ্টেণ্ট প'ষ্টৰ বাবে জি এছ টি ৰিটাৰ্ণ আই টি আৰ ফিলিং ফুল নলেজ থাকিব লাগিব গ্ৰাফিক ডিজাইনাৰ আৰু বেংক অফিচৰ বাবে কেণ্ডিডেট বিচৰা হৈছে উই হেভ ৰিকুৱাৰ্ড বইজ এণ্ড গাৰ্লছ ফৰ দ্য প'ষ্ট অফ বেংক অফিচ এণ্ড মাৰ্কেটিং ডিপাৰ্টমেণ্ট ইফ এনি ওৱান ইণ্টাৰেষ্টেড যদি কোনোবা ইণ্টাৰেষ্টেড পাৰ্থী আছে জবকেইটাৰ বাবে তেখেতলোকে জি মেইল দিয়া হৈছে মেইলৰ জৰিয়তে আপোনালোকৰ চি ভি বা ৰিজিউমখন পঠিয়াব পাৰিব কণ্টেক্ট নাম্বাৰ দিয়া হৈছে আপোনালোকে যোগাযোগ কৰিব পাৰে অফিচাৰৰ ওচৰত যোগাযোগ কৰি ল'ব দুই নম্বৰ জবটো শ্ৰী ছাই হিৰো মঙলদৈৰ ফালৰ পৰা মুকলি হৈছে আৰ্জেণ্টলি ৰিকুৱাৰ্ডেড শ্ৰী চাই হিৰো মঙলদৈ নিয়েৰ অ'ল্ড বাছ ষ্টেণ্ড ছেভেন এইট ফ'ৰ ওৱান টু ফাইভ ওৱান প'ষ্ট অফ জেনেৰেল মেনেজাৰ জেনেৰেল মেনেজাৰৰ প'ষ্ট এটা মুকলি হৈছে এডুকেচনেল কোৱালিফিকেশ্যন বি কম উইথ মিনিমাম টু ইয়াৰ্চ অফ এক্সপেৰিয়েন্স ইন অট'মোবাইলছ বিচৰা হৈছে চেলাৰী দিয়া হ'ব টুৱেণ্টি থাউজেণ্ড পাৰ মান্থ দুটা প'ষ্ট মুকলি হৈছে টু প'ষ্ট অফ প্ৰিমিয়াম ছেলছ এক্সিকিউটিভছ উইথ মিনিমাম ফ'ৰ ইয়াৰ্ছ অফ এক্সপেৰিয়েন্স ইন প্ৰিমিয়াম মটৰ চাইকেলছ ছেলছ একজিকিউটিভৰ দুটা প'ষ্ট মুকলি হৈছে আৰু প'ষ্টকেইটাৰ বাবে মিনিমাম চাৰিবছৰ অভিজ্ঞতা থকা কেণ্ডিডেট বিচৰা হৈছে চেলাৰী নিগ'চিয়েবল ওৱান প'ষ্ট ড্ৰাইভাৰ ফ'ৰ ডেম' মহিন্দ্ৰ পিক ভেন ফ'ৰ মাৰ্কেটিং মিনিমাম ক্লাছ টেন পাছ আৰু ড্ৰাইভাৰৰ প'ষ্ট এটা মুকলি হৈছে প'ষ্টৰ বাবে মিনিমাম মেট্ৰিক পাছ কৰা কেণ্ডিডেট বিচৰা হৈছে লগতে আপোনালোকৰ ভেলিড ড্ৰাইভিং লাইচেন্স থাকিব লাগিব ইণ্টাৰেষ্টেড প্ৰাৰ্থীসকলে ইণ্টাৰভিউৰ কাৰণে আপোনালোকে কল কৰিব পাৰে এভৰি মণ্ডে ৱেডনাছডে এণ্ড ফ্ৰাইডে কণ্টেক্ট নম্বৰ দুটা দিয়া হৈছে আপোনালোকে অফিচ আৱাৰ্চত যোগাযোগ কৰি ল'ব তিনি নম্বৰ জবটো এপেক্স ইউনিভাৰ্চিটিৰ ফালৰ পৰা মুকলি হৈছে এপেক্স ইউনিভাৰ্চিটিৰ ডিব্ৰুগড়ৰ যি অফিচ আছে অফিচৰ কাৰণে কেণ্ডিডেট বিচৰা হৈছে ডিব্ৰুগড় এডমিশ্যন অফিচ এপইণ্টমেণ্ট ন'টিছ ইনভাইটিং এপ্লিকেশ্যনছ ফ্ৰম কোৱালিফাইড এণ্ড ডেডিকেটেড একাডেমিয়ান্স ফৰ দ্য প'ষ্ট অফ এক নম্বৰতে এডমিশ্যন কাউঞ্চিলৰ দুই নম্বৰ অফিচ কৰ্ডিনেটৰ তিনি নম্বৰ এডমিশ্যন কৰ্ডিনেটৰ চাৰি নম্বৰতে কম্পিউটাৰ অপাৰেটৰ আৰু পাঁচ নম্বৰ অফিচ এচিষ্টেণ্ট এই প'ষ্টকেইটাৰ বাবে কেণ্ডিডেট বিচৰা হৈছে জব লকেশ্যন ডিব্ৰুগড় হয় ইণ্টাৰেষ্টেড প্ৰাৰ্থীসকলে জিমেইল দিয়া হৈছে তাতে আপোনালোকৰ চিভি বা ৰিজিউমখন পঠিয়াব পাৰিব লগতে কণ্টেক্ট নম্বৰ দিয়া হৈছে আপোনালোকে অফিচ আৱাৰ্ছত যোগাযোগ কৰি ল'ব চাৰি নম্বৰ নাও হায়াৰিং টেলিকলাৰ টেলিকলাৰ জবৰ বাবে ফিমেল কেণ্ডিডেট বিচৰা হৈছে ফিমেইল কেণ্ডিডেট অনলি ফ্লুৱেণ্ট ইন আছামিছ এণ্ড ইংলিছ জবটোৰ বাবে আপোনালোকে অসমীয়া আৰু ইংলিছ লেংগুৱেজ ভালদৰে জনা হ'ব লাগিব আৰু ৰিলেটেড ফিল্ডৰ ওপৰত অভিজ্ঞতা থকা কেণ্ডিডেটসকলক প্ৰিফাৰেঞ্চ দিয়া হ'ব যথেষ্ট এটা ভাল চেলাৰী দিয়া হ'ব জবটোৰ বাবে ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে জিমেইল দিয়া হৈছে তাতে আপোনালোকৰ চি ভি বা ৰিজিউমখন আঠ মে'ৰ ভিতৰত পঠিয়াব লাগিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউৰ কাৰণে মতা হ'ব পাঁচ নম্বৰ জবটো বাজাজ ডিলাৰৰ ফালৰ পৰা মুকলি হৈছে ৰিকুৱাৰ্ড মাৰ্কেটিং চেলছ এক্সিকিউটিভ ফ'ৰে অট'মোবাইল ছেক্টৰ উইথ ওৱান টু টু ইয়াৰ্চ এক্সপেৰিয়েঞ্চ ইন ফ'ৰ হুইলাৰ ইণ্ডাষ্ট্ৰি জবটোৰ বাবে একৰ পৰা দুই বছৰ অভিজ্ঞতা থকা কেণ্ডিডেট বিচৰা হৈছে চেলাৰী উইথ ডিচেণ্ট ইনচেণ্টিভ ফ'ৰ টু হুইলাৰ ইণ্ডাষ্ট্ৰি ইচ্ছুক প্ৰাৰ্থীসকলে জবটোৰ বাবে আপোনালোকে যোগাযোগ কৰিব পাৰে কণ্টেক্ট নম্বৰ দিয়া হৈছে ছেভেন জিৰ' ডাবল নাইন ডাবোল জিৰ' ওৱান নাইন ডাবোল ফ'ৰ এই নম্বৰটোত আপোনালোকে যোগাযোগ কৰিব পাৰিব লগতে মেইল আইডি দিয়া হৈছে আপোনালোকৰ চি ভি বা ৰিজিউমখন সোনকালে পঠিয়াই দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউৰ কাৰণে মতা হ'ব জব ল'কেচন গুৱাহাটী হয় বন্ধু বান্ধৱীসকল এইখিনিতে এটা আপোনালোকলৈ সৰু ৰিকুৱেষ্ট ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক এটা কৰিবলৈ নাপাহৰিব লগতে চেনেলটো যদি প্ৰথমবাৰলৈ ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা সকলো ধৰণৰ প্ৰাইভেট জব আপডেটবোৰ আপোনালোকে প্ৰতিদিনে পাই থাকিব ছয় নম্বৰ ভেকেঞ্চি ফ'ল'য়িং পাৰ্চন ৱানটেড আৰ্জেণ্টলি বাই লিডিং কোম্পেনী ইন হস্পিটেলিটি চেক্টৰ ফ'ৰ হোটেলছ এণ্ড ৰেজৰ্টছ ইন আছাম এ নম্বর পোস্ট হয়েছে জেনারেল ম্যানেজার বিএচএম উইথ এম বিএ হ্যাভিং মিনিমাম ফিফটিন ইয়ার্স এক্সপেয়েন্স ইন হোটেল মেনেজমেণ্ট উইথ ফ্লুয়েসি ইন আসামিজ ইংলিছ এণ্ড হিন্দী স্পিকিং বি নম্বৰ পোস্টু হয়েছে ফ্ৰণ্ট অফিস এক্সিকুটিভ মেল ফিমেল সকলো কেন্ডিডেটে আবেদন করব পাব বিএইচএম উইথ ফাইভ ইয়ার্স এক্সপিরিয়েন্স উইথ ফ্লুয়েসি ইন আসামিজ ইংলিছ এণ্ড হিন্দী স্পিক স্পিকিং এ নম্বৰ প'ষ্টটোৰ বাবে মিনিমাম পোন্ধৰ বছৰ আৰু বি নম্বৰ প'ষ্টৰ বাবে মিনিমাম পাঁচ বছৰ অভিজ্ঞতা থকা কেণ্ডিডেট বিচাৰিছে চি নম্বৰ প'ষ্টটো হৈছে একাউণ্টেণ্ট ইডুকেশ্যনেল কোৱালিফিকেশ্যন বি কম ডিগ্ৰী বিচাৰিছে উইথ টেন ইয়াৰ্ছ এক্সপেৰিয়েন্স পাৰ্চন উইথ কোৱালিফিকেশ্যন এণ্ড এক্সপেৰিয়েঞ্চ লেছ দেন মেনশ্যন এব নীট নট এপ্লাই মেনচন কৰা অনুযায়ী যিসকল কেণ্ডিডেটৰ অভিজ্ঞতা আছে তেখেতলোকে এপ্লাই কৰিব ফ্ৰেছাৰসকলে আপোনালোকে আবেদন নকৰিব এপ্লাই উইথ ৰিচেণ্ট পাছপ'ৰ্ট ফটোগ্ৰাফ ৰিচেণ্ট ৰিজিউম ফটো কপিছ অফ অল্ড টেষ্টিমনিয়েলছ উইডিন ফ'ৰটিন ডেইজ ইচ্ছুপাৰ্থীসকলে জবকেইটাৰ বাবে আপোনালোকে আজিৰ পৰা অহা চৈধ্য দিনৰ ভিতৰত জিমেইল দিয়া হৈছে তাতে আপোনালোকৰ চিভি বা ৰিজিউম ৰিচেণ্ট ফটোগ্ৰাফ আৰু আপোনালোকৰ ডকুমেণ্টবিলাকৰ ফটো কপি পঠিয়াই দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব সাত নম্বৰ ৱানটেড এণ্ড একাউণ্টেণ্ট কাম অফিচ মেনেজাৰ প্ৰপাৰ নলেজ ইন টেলি জি এছ টি টি ডি এছ এণ্ড হেভিং টু হুইলাৰ ইজ মাষ্ট জবটোৰ বাবে আপোনালোকৰ টেলি জি এছ টি টি ডি এছ এইবোৰৰ ওপৰত ভালদৰে নলেজ থাকিব লাগিব লগতে টু হুইলাৰ মেণ্ডেটৰী হয় ডিউটি টাইমিং ৰাতিপুৱা দহটা বজাৰ পৰা সন্ধিয়া চাৰে ছটা বজালৈকে হ'ব জবটোৰ বাবে ফিক্স চেলাৰী দিয়া হ'ব ফিফটিন থাউজেণ্ড পাৰ মান্থ যদি কোনোবা ইণ্টাৰেষ্টেড আছে তেখেতলোকে জিমেইল দিয়া হৈছে তাতে আপোনালোকৰ চি ভি বা ৰিজিউমখন পঠিয়াই দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব আঠ নম্বৰ টিচাৰ্ছ ৰিকুৱাৰ্ডেড ইণ্ডিয়ান পাব্লিক স্কুল নেপালী চুক নুনমাটি গুৱাহাটী ইডুকেশ্যন হিষ্ট্ৰী ইকনমিক্স বুটানী জ'লজি কেমেষ্ট্ৰী কমাৰ্চ একাউণ্টেঞ্চি বেংকিঙৰ ফাইনেন্স ইডুকেশ্যনেল কোৱালিফিকেশ্যন প'ষ্ট গ্ৰেজুৱেশ্যন বিচৰা হৈছে ৰিলেটিভ ছাবজেক্টৰ ওপৰত আৰু লগতে জবকেইটাৰ বাবে আপোনালোকে ইংলিছ লেংগুৱেজ ভালদৰে জন হ'ব লাগিব ফ্লুৱেণ্ট ইন ইংলিছ কণ্টেক্ট নম্বৰ দিয়া হৈছে কোনোবা যদি ইণ্টাৰেষ্টেড প্ৰাৰ্থী আছে এইট ছেভেন টু ফ'ৰ জিৰ' নাইন ফাইভ ছেভেন ওৱান এইট এই নাম্বাৰটোত আপোনালোকে অফিচাৰৰ ওচৰত যোগাযোগ কৰি ল'ব ন নম্বৰ জবটো ফেয়াৰ ক্ৰ' আৰ্কিটেকচাৰ বণ্ডা গুৱাহাটীৰ ফালৰ পৰা মুকলি হৈছে ভেকেঞ্চি এট ফেয়াৰ ক্ৰ' আৰ্কিটেকচাৰ বণ্ডা গুৱাহাটী এক নম্বৰ বস্তু হৈছে এচিষ্টেণ্ট আৰ্কিটেক্ট এডুকেচনেল কোৱালিফিকেশ্যন ডিপ্ল'মা বা বেচেলৰ ডিগ্ৰী ইন আৰ্কিটেকচাৰ বিচৰা হৈছে দুই নম্বৰ ড্ৰাফ্টছমেন ডিপ্ল'মা ইন আই টি আই মাষ্ট বি ৱেল ভাৰ্ছ উইথ অট'কেট ইচ্ছুক প্ৰাৰ্থীসকলে জবকেইটাৰ বাবে আপোনালোকে জি মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড চি ভি আৰু আপোনালোকৰ ডকুমেণ্টবিলাক পঠিয়াই দিব আৰু কোনটো প'ষ্টৰ বাবে আবেদন কৰিছে ছাবজেক্ট লাইনত মেনচন কৰি দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব দহ নম্বৰ এপ্লিকেশ্যনছ ইনভাইটেড ফ'ৰ কোৱালিফাইড পি জি টি ইন ফিজিক্স কেমেষ্ট্ৰি মেথছ বায়'লজি ছ'চিয়লজি ফ'ৰ হায়াৰ ছেকেণ্ডেৰী স্কুল ইচ্ছুক প্ৰাৰ্থীসকলে জবকেইটাৰ বাবে আপোনালোকৰ চিভি বা ৰিজিউমখন দহ মে'ৰ ভিতৰত জমা দিব লাগিব জি মেইল দিয়া হৈছে তাতে আপোনালোকৰ চি ভি বা ৰিজিউমখন পঠিয়াব পাৰিব লগতে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে আপোনালোকে ডাইৰেক্টলি অফিচাৰৰ ওচৰত যোগাযোগ কৰিব পাৰিব জব ল'কেচন টংলা হয় ইচ্ছুক প্ৰাৰ্থীসকলে আপোনালোকে মেইল কৰি চিভিখন পঠিয়াওঁতে ছাবজেক্ট লাইনত কোনটো প'ষ্টৰ বাবে আবেদন কৰিছে সেইটো মেনচন কৰি দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউৰ কাৰণে মতা হ'ব এঘাৰ নম্বৰ জবটো এম এছ ফৰচুন এণ্টাৰপ্ৰাইজৰ ফালৰ পৰা মুকলি হৈছে জব লোকেশ্যন নাহৰ লগুন হয় জব ভেকেঞ্চি ফৰ একাউণ্টেণ্ট একাউণ্টেণ্ট প'ষ্টৰ বাবে কেণ্ডিডেট বিচাৰিছে ইডুকেশ্যনেল কোৱালিফিকেশ্যন বিকম ডিগ্ৰী বিচাৰিছে লগতে জবটোৰ বাবে টেলি মাইক্ৰ'চফ্ট অফিচ স্পেচিয়েলি মাইক্ৰ'চফ্ট এক্সেল জি এছ টি ৰিটাৰ্ণ ফিলিং নলেজ এইখিনি আপোনালোকৰ থাকিব লাগিব আৰু এক্সপেৰিয়েঞ্চ বিচৰা হৈছে নট লেচ দেন ফ'ৰ টু ফাইভ ইয়াৰ্ছ চেলাৰী দিয়া হ'ব টুৱেণ্টি থাউজেণ্ড এণ্ড এভ'ভ ইচ্ছুক প্ৰাৰ্থীসকলে জি মেইল দিয়া হৈছে তাতে আপোনালোকৰ চি ভিভা ৰিজিউমখন সোনকালে পঠিয়াই দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব বাৰ নম্বৰ উই আৰ হায়াৰিং ওৱান ষ্ট্ৰাকচাৰেল ইঞ্জিনিয়াৰ ইডুকেশ্যনেল কোৱালিফিকেশ্যন এম ই এন টেক উইথ মিনিমাম ফাইভ ইয়াৰ্ছ এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ লগতে ওৱান টেণ্ডাৰিং অফিচাৰ মিনিমাম ফাইভ ইয়াৰ্ছ এক্সপেৰিয়েন্স ইন টেণ্ডাৰিং আৰু লগতে তিনিজন চিভিল ইঞ্জিনিয়াৰ বিচৰা হৈছে এডুকেচনেল কোৱালিফিকেশ্যন বি ই বা বি টেক উইথ মিনিমাম ফাইভ ইয়াৰ্ছ এক্সপেৰিয়েঞ্চ ইলিজিবল কেণ্ডিডেটছ কেন ইমেইল ডেয়াৰ ৰিজিউম মেনচন কৰা অনুযায়ী যিসকল কেণ্ডিডেটৰ অভিজ্ঞতা আছে তেখেতলোকে জি মেইল দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউমখন পঠিয়াই দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব তেৰ নম্বৰ আৰ্জেণ্টলি ৰিকুৱাৰ্ড ফৰ এ চিবিএছ স্কুল এড পাঞ্জাৱাৰী গুৱাহাটী গ্ৰেজুৱেট প'ষ্ট গ্ৰেজুৱেট টিচাৰ্ছ উইথ বি এড ফৰ দ্য ফলয়িং প'ষ্ট এক নম্বৰতে মেথছ পি আৰ টি দুই নম্বৰ ছাইন্স পি আৰ টি টিচাৰ বিচৰা হৈছে ইণ্টাৰেষ্টেড প্ৰাৰ্থীসকলে জি মেইল দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউমখন পঠিয়াই দিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব চৈধ্য নম্বৰ ইলিজিবল মেইল এণ্ড ফিমেল কেণ্ডিডেটৰ ৰিকুৱাৰ্ড আৰ্জেণ্টলি ফৰ দ্য প'ষ্ট অৱ কম্পিউটাৰ একাউণ্টেণ্ট হেভিং এটলিষ্ট টু ইয়েৰ ৱৰ্কিং এক্সপেৰিয়েঞ্চ প্ৰিফাৰবলি ইন এ চি এ ফাৰ্ম নিডেড ফৰ এ বিজনেছ ফাৰ্ম ইন আঠগাঁও গুৱাহাটী ইচ্ছুক প্ৰাৰ্থীসকলে জবটোৰ বাবে আপোনালোকে হোৱাটছআপৰ জৰিয়তে ৰিজিউমখন পঠিয়াব পাৰিব হোৱাটছআপ নম্বৰ দিয়া হৈছে চি ভি বা ৰিজিউমখন সোনকালে পঠিয়াই দিব পাছত যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব পোন্ধৰ নম্বৰ এপ্লিকেশ্যনছ ফ্ৰম ইলিজিবল কেণ্ডিডেটছ আৰ ইনভাইটেড ফৰ দ্য ফলয়িং টিচিং প'ষ্ট ইন গুৰুকুল নেচনেল স্কুল বাছুগাঁও ডিষ্ট্ৰিক্ট চিৰাং বি টি চি আছাম ফ'ৰ দ্য ছিজন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ প'ষ্টবিলাক হৈছে পি জি টি ইন ফিজিক্স কেমেষ্ট্ৰী মেথছ ইংলিছ কম্পিউটাৰ ছাইন্স বইজ ৱাৰ্ডেন গাৰ্লছ ৱাৰ্ডেন এই প'ষ্টকেইটাৰ বাবে কেণ্ডিডেট বিচৰা হৈছে কোৱালিফিকেশ্যন বিচৰা হৈছে বি এ অ'ৰ বি এছ চি উইথ ৰিলেভেন এক্সপেৰিয়েন্স ইয়াৰ লগতে মিউজিক টিচাৰ এণ্ড য়োগা টিচাৰ বিচৰা হৈছে পাৰ্ট টাইম বেচিছৰ বাবে কোৱালিফিকেশ্যন এজ পাৰ চিবিএছ নৰ্মছ চেলাৰী মেনচন কৰা নাই এক্সপেৰিয়েঞ্চৰ ওপৰত ভিত্তি কৰি যথেষ্ট এটা ভাল চেলাৰী দিয়া হ'ব ইচ্ছুক প্ৰাৰ্থীসকলে আপডেটেড চিভিখন আপোনালোকে মেইলৰ জৰিয়তে দহ মেৰ ভিতৰত পঠিয়াব লাগিব পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে মতা হ'ব অনলি শ্বৰ্ট লিষ্টেড কেণ্ডিডেট উইল বি কল ফৰ পাৰ্চনেল ইণ্টাৰভিউ এণ্ড ডেম' ক্লাছ প্ৰিফাৰেঞ্চ উইল বি গিভেন টু দ্য কেণ্ডিডেট উইলিং টু ষ্টে ইন হোষ্টেল ইচ্ছু প্ৰাৰ্থীসকলে ৱেবছাইটটো দিয়া হৈছে আপোনালোকে ৱেবছাইটটোত গৈ পোছকেইটাৰ বিষয়ে সবিশেষ চাব পাৰিব কণ্টেক্ট নাম্বাৰ দুটা দিয়া হৈছে আপোনালোকে যদি আৰু অধিক কিবা জানিব বিচাৰে অফিচাৰৰ ওচৰত যোগাযোগ কৰি ল'ব